নমস্কাৰ দৰ্শকসকল, আপোনালোক সকলোকে আখল ঘৰলৈ পুনৰ স্বাগতম জনালোঁ। আজি মই কুমলীয়া মূলা শাকৰ লগত থলুৱা মুৰ্গী মাংস ৰান্ধিবলৈ লৈছোঁ। মাংসখিনি ৰান্ধোতে মই একেবাৰে মছলা ইউজ নকৰোঁ আৰু সম্পূৰ্ণ গাঁৱলীয়া পদ্ধতিৰে ৰান্ধিবলৈ লৈছোঁ। আগতে আমাৰ আইতাহঁতে আমাক কেনেদৰে ৰান্ধি খুৱাইছিল আজি আপোনালোকক এই ভিডিঅ'টোৰ জৰিয়তে দেখাবলৈ ওলাইছোঁ। আশা কৰোঁ আপোনালোকে ভিডিঅ'টো সম্পূৰ্ণকৈ চাব আৰু চাই নিশ্চয় ভাল পাব। আহকচোন চাওঁ। ইয়াৰ কাৰণে মই শাকখিনি ভালদৰে বাছি ধুই লৈছোঁ। আপোনালোকে শাকখিনি দেখিছে কিমান ফ্ৰেছ হৈ আছে। শাকখিনি কিন্তু মই কাটি নলওঁ, হাতেৰে মানে ভাঙিহে লৈছোঁ। আপোনালোকে ভিডিঅ'টো চাওক। মোৰ মানুহজনে শাকখিনি ভাঙি দিছে ভালদৰে। এনেকৈ ভিডিঅ' প্ৰস্তুত কৰোঁতে কেতিয়াবা মোক মানুহজনে হেল্প কৰি দিয়ে, কেতিয়াবা ছোৱালী দুজনীয়ে হেল্প কৰি দিয়ে। আজি ছোৱালী দুজনী নাই, তেখেতে অলপ হেল্প কৰি দিছে। মুৰ্গীটোও তেখেতেই কাটি দিছে। এতিয়া মই এখন কেৰাহীত অলপ তেল গৰম কৰি লৈছোঁ। তাতে এখিলা তেজপাত, 2টা শুকান জলকীয়া আৰু কেইটামান থেতালি লোৱা জালুক দি দিছোঁ। এটা ডাঙৰ পিঁয়াজ পাতল পাতলকৈ কাটি লৈছিলোঁ। এতিয়া সেয়াও ইয়াতে দি দিছোঁ। পিঁয়াজখিনি কালাৰ চেঞ্জ নোহোৱালৈকে অলপ সময় ভাজি ল'ম। পিঁয়াজখিনি কালাৰ চেঞ্জ হৈছে, এনেকুৱাতে মই বাতি লোৱা নহৰুখিনি দি দিছোঁ। লগতে আদাখিনিও দি দিম। এয়া আদাখিনিও দি দিছোঁ। ঘৰৰ মুৰ্গী হয়, মামাৰ বাৰীৰ শাক হয়, গোবৰত প্ৰস্তুত কৰিছে। গতিকে এনে থলুৱা বস্তুবোৰ পালে মই মছলা ইউজ কৰাৰ পৰা অকণমান দূৰত থাকোঁ। এতিয়া আদা, নহৰু, পিঁয়াজৰ কেঁচা গোন্ধটো গৈছে, গতিকে মই হালধি অলপ দি দিছোঁ। হালধিখিনি দিয়াৰ পিছত পিঁয়াজ, নহৰু, আদাখিনি বেছি দেৰি ভাজি নাথাকোঁ, লগালগ মাংসখিনি দি দিছোঁ। এতিয়া মাংসখিনি পিঁয়াজ, নহৰু, আদাৰ লগত ভালদৰে মিলাই ল'বলৈ লৈছোঁ। হেতাৰখনে লৰাই এইখিনি মই ভালদৰে মিলাই লৈছোঁ। ইয়াতে এতিয়া সোৱাদ অনুসৰি নিমখ অলপ দি মিলাই লৈছোঁ। তাৰপিছত মই এখন ঢাকন দি কিছু সময় কম জুইতে মাংসখিনি ভাজি ল'ম। 3 মিনিটমান ঢাকনখন মাৰি মাংসখিনি ভাজি লোৱাৰ পিছত মই ইয়াতে কেইটামান ঘৰৰে জলকীয়া দি দিছোঁ। তাৰপিছত পুনৰ ঢাকনখন মাৰি মই মাংসখিনি আৰু অলপ সময় ভাজি লৈছোঁ। আৰু অলপ দেৰি ভজাৰ পিছত মাংসখিনি এনেকুৱা এটা ৰূপ লৈছে, ধুনীয়া কালাৰ এটা আহিছে, ভাজ খাইছে যেনো লাগিছে। যিহেতু লোকেল মুৰ্গী হয়, গতিকে মই বেছি দেৰি আৰু ভাজি নাথাকোঁ। ইয়াতে মই এতিয়া আলুখিনি দি দিবলৈ লৈছোঁ। আলুবোৰ মই সৰু সৰুকৈ কাটিছোঁ। যিহেতু মাংসখিনিও মই সৰু সৰুকৈ কাটিছোঁ, আলুৰ পিচটো সেইকাৰণে সৰুৱে কৰিছোঁ। আলুখিনি এখন হেতাৰে মই মাংসৰ লগত মিলাই লৈছোঁ। পুনৰ এখন ঢাকন দি আলুখিনি আধা সিজা হোৱালৈকে মই মাংসখিনি আৰু আলুখিনি একেলগে ভাজি ল'ম। আলু আৰু মাংসখিনি ভজা অলপ সময় হৈছে, গতিকে মই এবাৰ ঢাকনখন দাঙি চেক কৰি চাইছোঁ। এটুকুৰা মই আলু ভাঙি চাইছোঁ, আলুটো আধা সিজা হৈছে, গতিকে মই এতিয়া শাকখিনি দি দিছোঁ। আইতাৰ ৰন্ধন প্ৰণালীয়ে হাঁহৰ মাংস বুলি মই আগতে এটা ভিডিঅ' আপলোড কৰিছিলোঁ। তাতো মই কোনো ধৰণৰ মছলা একেবাৰে ইউজ কৰা নাছিলোঁ। খাবলৈও ভাল হৈছিলে আৰু মোৰ ভিউজো পাইছিলোঁ। কিন্তু যিসকলে মছলা ইউজ কৰি খাই আছে আজিলৈকে, তেওঁলোকৰ কাৰণে এটা আশ্চৰ্যকৰ বিষয়, য'ত মানে অকণমানো ৰেড চিলিও দিয়া নাই, তাত এইটো খাবলৈ কেনেকুৱা হ'ব। কিন্তু মোৰ অনুৰোধ, আপোনালোকে কেতিয়াবা কম পৰিমাণে এনেকৈ বনাই খাই চাব, হয়তো আপোনালোকে খাই ভালেই পাব। শাকখিনি হেতাৰে আলু আৰু মাংসৰ লগত মিলাই লোৱাৰ পিছত ঢাকন মাৰি অলপ সময় মই জুইতে সিজিবলৈ দিলোঁ। প্ৰায় 3-4 মিনিটমানৰ পিছত মই এতিয়া চেক কৰিছোঁ, শাকখিনিৰ পৰা পানী ওলাইছে। পুনৰ অলপ মই হেতাৰে লৰাই দিবলৈ লৈছোঁ আৰু এই শাকৰ পানীখিনিতে আলু আৰু মাংস মই সিজিবলৈ দিম। এনেদৰে মাজে মাজে মই চেক কৰি থাকিম আৰু শাকৰ পানীখিনি একেবাৰে কমি নোযোৱালৈকে মই এনেকৈ সিজাই থাকিম। দৰ্শকসকল, আপোনালোকৰ যিসকল গাঁৱত ডাঙৰ হোৱা, আজিৰ পৰা প্ৰায় 35-40 বছৰৰ আগত অসমীয়া পাকঘৰবোৰত আপোনালোকে কি কি মছলা বা কিমান মছলা প্ৰয়োগ হোৱা আপোনালোকে দেখিবলৈ পাইছিলে বাৰু, মোক কমেণ্ট কৰিবচোন। মই যেতিয়া সৰু আছিলোঁ, তেতিয়া মানে মই এনেকেই মছলা প্ৰয়োগ নোহোৱাকৈ আমাৰ পাকঘৰবোৰ চলিছিলে। আমাৰ মামা ঘৰতে হওক বা মোৰ নিজৰ ঘৰতে হওক, এনেকৈ আইতাহঁতে বনাই খুৱাইছিলে। মছলা প্ৰয়োগ হোৱা দেখা নগৈছিলে। ইয়াৰ মাজতে মই কেইবাবাৰো মাংসখিনি চেক কৰিলোঁ, আলুবোৰো অলপ ভাঙি ভাঙি দিবলৈ চেষ্টা কৰিলোঁ আৰু এতিয়াও মই 2 পিচমান আলু ভাঙি দিছোঁ। আলুবোৰ ভালদৰে সিজিছে আৰু শাকৰ পানীবোৰ কমি আহিছে।
মাংসখিনি হৈ গৈছে। খুব বেছি মই আৰু 1 মিনিটমানহে জুইৰ ওপৰত ৰাখিম। জুই মই কমাই থৈছোঁ। 1 মিনিটমানৰ পিছত মই মাংসখিনি নমাই ল'ম, কাৰণ ইয়াতকৈ আৰু বেছি শুকাই গ'লে খাবলৈ বেয়া হ'ব। দৰ্শকসকল, মই আপোনালোকক একেবাৰে গাঁৱলীয়া পদ্ধতিৰে এই মাংসৰ আঞ্জাখন বনাই দেখালোঁ। আপোনালোকৰ যদি ভাল লাগিছে লাইক আৰু কমেণ্ট কৰিব, শ্বেয়াৰ ছাবস্ক্ৰাইবো কৰিব, লগতে বেল আইকনটো দবাই থ'ব, যাতে মোৰ নেক্সট ভিডিঅ' আপোনালোকে ন'টিফিকেশ্যনবোৰ পাই থাকে। ধন্যবাদ।